ৰিলায়েন্স ইন্ধনৰ দহনে বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰে। সেইদৰে ইন্ধনৰ অসম্পূৰ্ণ দহনে বায়ুমণ্ডলত কাৰ্বন মনক্সাইড গেছ উৎপন্ন কৰে। পেট্ৰল আৰু ডিজেল ইন্ধনৰ দহনে বায়ুমণ্ডলত ছালফাৰ ডাই অক্সাইড নাইট্ৰজেন ডাই অক্সাইড উৎপন্ন কৰে। এই আটাইবোৰ গেছ বায়ু প্ৰদূষক গেছ। যেনে কাৰ্বন ডাই অক্সাইডে গ্ল'বেল ৱাৰ্মিঙৰ সৃষ্টি কৰে, গোলকীয় উষ্ণ বৃদ্ধিত অৰিহণা যোগায়। কাৰ্বন মনক্সাইড গেছে আমাৰ শ্বাস প্ৰশ্বাসত বেগাত জন্মায়। ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইড গেছ দুটাই আমাৰ এচিড বৰষুণৰ সৃষ্টি কৰে। যিহেতু ইন্ধনৰ দহনে আমাৰ গোটেই পৰিৱেশ বিনষ্ট কৰে, আমি ইন্ধনৰ দহন কমাবলৈ চেষ্টা কৰিম আৰু আমি ইন্ধনৰ দহন কমাবলৈ আমি কিছুমান এনেধৰণৰ যান বাহন ব্যৱহাৰ কৰিম যে আমাৰ শাৰীৰিক শক্তিৰে আমি চলাব পাৰোঁ। যেনে চাইকেল আমাৰ শাৰীৰিক শক্তিৰে চলাই যাব পাৰোঁ। ৰিক পেডেল মাৰা ৰিক্সা আমি চলাই যাব পাৰোঁ। চাৰ্জিং যান বাহন চলাব পাৰোঁ। সৌৰ শক্তিৰে চালিত যান বাহন চলাব পাৰোঁ। আমি প্ৰাণীৰ শাৰীৰিক শক্তিৰে কিছুমান যান বাহন আমি চলাব পাৰোঁ। যেনে গৰু গাড়ী, ম'হৰ গাড়ী, ঘোঁৰাৰ গাড়ী আদি চলাব পাৰোঁ। আমি চিন্তা কৰিব লাগিব, যিহেতু ইন্ধনৰ দহনে আমাৰ গোটেই পৰিৱেশ বিনষ্ট কৰে বা আমাৰ গোলকীয় উষ্ণতা বৃদ্ধি কৰিছে, যাৰ ফলত আমি গৰমত ছটফটাই আছোঁ। আমাৰ পাছৰ প্ৰজন্মৰ ভৱিষ্যত চিন্তা কৰি আমি ইন্ধনৰ দহন কমাবলৈ চেষ্টা কৰিম আৰু কমোৱাৰ কাৰণে আমি আগবাঢ়ি যাম। এয়া আমাৰ সংকল্প, এয়া আমাৰ লক্ষ্য, এয়া আমাৰ প্ৰতিশ্ৰুতি। ফ্ৰেন্স, চকাৰ আৱিষ্কাৰ হোৱাৰ লগে লগে তেতিয়া মানুহৰ হাতত উদ্ভৱ হৈছিল এখন চাইকেল। সেই সময়ত কোনো ধৰণৰ ইঞ্জিন আৱিষ্কাৰ হোৱা নাছিল। চাইকেল এখন এনেকুৱা বাহন য'ত কোনো ইন্ধনৰ খৰচ নহয়, ই বায়ু প্ৰদূষণ নকৰে, শব্দ প্ৰদূষণ নকৰে, কম খৰচত চলিব পাৰি, শাৰীৰিক চৰ্চা হয়, মন প্ৰাণ ঠিকে থাকে। এয়া চাইকেল এক আমাৰ গ্ল'বেল ৱাৰ্মিং এয়া অৱস্থাত এখন আদৰ্শ বাহন। ই এনেকুৱা বাহন আগতেও আছিল আৰু ভৱিষ্যতলৈকে থাকিব। সেইকাৰণে মই আহিছোঁ ইন্ধন বচাবলৈ, ইন্ধন মজুত ৰাখিবলৈ, গ্ল'বেল ৱাৰ্মিং সৃষ্টি নকৰিবলৈ, এয়া ৰাজপথত চাইকেল চলাবলৈ। এয়া গ্ল'বেল ৱাৰ্মিং কমাবলৈ আপোনালোকেও মই ওলাই আহিছোঁ ৰাজপথলৈ চাইকেল চলাবলৈ, গ্ল'বেল ৱাৰ্মিং কমাবলৈ, ইন্ধনৰ দহন কমাবলৈ। এয়া ইন্ধনবিহীন বাহন চাইকেল চলাবলৈ এয়া মই আহিছোঁ। ৰাজপথত চাইকেল চলাই আছোঁ আৰু আপোনালোকেও চাইকেল চলাওক, ইন্ধন বচাওক, ইন্ধনৰ দহন কমাওক, গ্ল'বেল ৱাৰ্মিং কমক। তাৰ বাবে মোৰ আপোনালোকলৈ আহ্বান থাকিল। ৰাজপথত চাইকেল আৰু মই
يا راسبخود أمي سايكل صلاية سو يا مور بندو دوه أكيلو كي يا راسبخود سايكل صلاية سو আমার হারৰি গদম্য শক্তিৰে এয়া বাইসাইকেল চলাই আছো ইয়াৰ ৰাজপথত বন্ধুবৰ দেখিছে ইয়াৰ ৰাজপথত এখেত মোৰ বন্ধু দু আমি সাইকেল চলাই আছো যিখন বাহনত কোনো ইন্ধনৰ প্ৰয়োজন নহয় কোনো ধৰণৰ বায়ু প্ৰদূষণ নকৰে বায়ু প্ৰদূষকৰ সৃষ্টি নকৰে গ্লোবেল ৱাৰ্মিংৰ সৃষ্টি নকৰে সেইখন বাহন বাইসাইকেল এয়া আমি চাইকেলেৰে যাই আছো বিভিন্ন স্থানলৈ ফ্রেন্স সাইকেলর আবিষ্কারের পিছত মানব সভ্যতার সৃষ্টি হল মানুষে কড়িয়াই লৈ যোৱা মানুষের শারীরিক শক্তিরে কড়িয়াই লৈ যোৱা এখন বাহন তিনি চকাৰে আবিষ্কার হওয়া এখন বাহন এয়া হল রিক্সা এই রিক্সা এখন এনেকুৱা এখন বাহন বায়ু প্রদূষণ নকৰে শব্দ প্রদূষণ নকৰে কেবল মানুষের শারীরিক শক্তিরে মানুষ কড়িয়াই লৈ যায় এখন ঠাইর পর আন এখন ঠাইলৈ যত মানুষের শরীর ঠিকে থাকে মন ঠিকে থাকে শারীরিক ব্যায়াম হয় এয়া আপনাদের মই দেখাবলৈ আহিছো তিনি চকাযুক্ত এয়া মানুষ কড়িয়াই লৈ যোৱা এখন বাহন এয়া পেডেলত হেঁচা দি চলোৱা এখন বাহন এয়া রিক্সা এয়া মই আহিছো ৰাজপথলৈ ইন্ধন বচাবলৈ ইন্ধন মজুত ৰাখিবলৈ ইন্ধনৰ দহন কমাবলৈ গ্লোবেল ৱাৰ্মিংৰ পৰা ৰক্ষা পাবলৈ এয়া মই আহিছো রিক্সা এই বাহনখনত কোনো ইন্ধনৰ প্ৰয়োজন নহয় ইন্ধনৰ দহন নহয় কম খৰচত মানুহ এখন ঠাইৰ পৰা আন এখন ঠাইলৈ কঢ়িয়াই লৈ যাব পাৰি এয়া মই আন এখন ঠাইলৈ কঢ়িয়াই লৈ যাই আছো ইয়াত ৰিক্সাৰে এয়া আপোনালোকে দেখিছে ধন্যবাদ ফ্ৰেণ্ডছ এয়া পেডেলত হেঁচা দি পেডেল মাৰি মাৰি চলোৱা ৰিক্সাত এয়া মোৰ পত্নী মিছেছ বুৰাবী এয়া মোৰ ল'ৰা হিমুবাবু হিমু ঋষিকেশ এয়া পৰিৱেশৰ বন্ধুযুক্ত এয়া বাহন এয়া পৰিৱেশ বিজয়ী বাহন কোনো ধৰণৰ বায়ু প্ৰদূষক নকৰে শব্দ প্ৰদূষক নকৰে মানুহৰ অদম্য শক্তিৰে শাৰীৰিক শক্তিৰে এয়া বাহন আমাৰ চালক বন্দে চলাই যায় আছে পেডেল মাৰি মাৰি পেডেল হেঁচা দি
আমি পেডেলও ঠেসা দি পেডেল মারি মারি রিক্সা যাই আছো আর আমার চালক বন্ধু যাই আছে এখানে এজন শিক্ষিত ব্যক্তি এখানের শারীরিক দৈম্য শক্তিরে এ রাজপথত রিক্সা চলাই আছে এয়া প্রদূষণমুক্ত বাহন যখন বাহনত কোনো ইন্ধনের প্রয়োজন নহয় বায়ু প্রদূষণ নকরে শব্দ প্রদূষণ নকরে গ্লোবেল ওয়ার্মিংর সৃষ্টি নকরে এয়া পেডেল মারা পেডেলর হেঁচা দি চলা এয়া রিক্সা এয়া চালক বন্ধুয়ে এখেতর শারীরিক অদম্য শক্তিরে এয়া রিক্সা চলায় মানুহক ইখন ঠাইৰ পৰা আন এখন ঠাইলৈ কঢ়িয়াই লৈ যায় আর ইয়ার পর যেখানে পয়সা পায় এখেতে ঘর চলায় লড়া ছলী পড়ায় আমার চালক বন্ধু এখেতক মই ধন্যবাদ জানাইছো এখেত পরিবেশর বন্ধু পরিবেশর হিতৈষী ব্যক্তি সেই কারণে এখেতে প্রদূষণমুক্ত গাড়ি চলাই আছে এয়া রাজপথত আর মোক এয়া কঢ়িয়াই লৈ যায় আছে হ্যালো ফ্রেন্ডস মই আইছো অসমৰ ৰাজপথলৈ ঠেলা গাড়ী চলাব মাত্ৰ দুটা চকাযুক্ত বস্তু কঢ়িয়াই লৈ যোৱা এখন বাহন হেণ্ডেলত ধৰি হেঁচা দি বা ঠেলা দি এয়া গাড়ী চলাই লৈ যায় এজন ব্যক্তিয়ে তেখেতৰ শাৰীৰিক শক্তি তেখেতৰ শাৰীৰিক অদম্য শক্তিৰে বস্তু এখন ঠাইৰ পৰা আন এখন ঠাইলৈ কঢ়িয়াই লৈ যায় এয়া ঠেলা গাড়ী যিখন গাড়ীয়ে বায়ু প্ৰদূষণ নকৰে শব্দ প্ৰদূষণ নকৰে পৰিৱেশ প্ৰদূষণ নকৰে ইন্ধনৰ প্ৰয়োজন নহয় গ্লোবেল ৱাৰ্মিং সৃষ্টি নকৰে কম খৰচত মানুহে বস্তু এখন ঠাইৰ পৰা আন এখন ঠাইলৈ লৈ যাব পাৰে এয়া মই অসমত সংৰক্ষণ কৰিবলৈ আহিছোঁ ঠেলা গাড়ী আৰু এয়া ওলাই আহিছো অসমৰ ৰাজপথলৈ ঠেলা গাড়ী চলাবলৈ হেঁচা দি দি ঠেলি ঠেলি মই ঠেলা গাড়ী চলাই যাই আছো বস্তু কঢ়িয়াই লৈ যাই আছো এয়া প্ৰদূষণমুক্ত বাহন এয়া গ্লোবেল ৱাৰ্মিং নকৰা বাহন যিখন বাহনত কোনো ইন্ধনৰ দহন নহয় পৰিৱেশ প্ৰদূষণ নহয় মানুহৰ শাৰীৰিক অদম্য শক্তিৰে এয়া মই ঠেলা গাড়ী চলাই যাই আছো এয়া পথত এয়া ৰাজপথত হেঁচা দি দি ঠেলি ঠেলি মই ঠেলা গাড়ী চলাই যাই আছো বস্তু কঢ়িয়াই লৈ যাই আছো এয়া প্ৰদূষণমুক্ত বাহন গ্লোবেল ৱাৰ্মিং নকৰা বাহন যিখন বাহনত কোনো ইন্ধনৰ দহন নহয় পৰিৱেশ প্ৰদূষণ নহয় মানুহৰ শাৰীৰিক অদম্য শক্তিৰে এয়া মই ঠেলা গাড়ী চলাই যাই আছো এয়া পথত এয়া ৰাজপথত হেঁচা দি দি ঠেলি ঠেলি মই ঠেলা গাড়ী চলাই যাই আছো বস্তু কঢ়িয়াই লৈ যাই আছো এয়া প্ৰদূষণমুক্ত বাহন এয়া গ্লোবেল ৱাৰ্মিং নকৰা বাহন যিখন বাহনত কোনো ইন্ধনৰ দহন নহয় পৰিৱেশ প্ৰদূষণ নহয় মানুহৰ শাৰীৰিক অদম্য শক্তিৰে এয়া মই ঠেলা গাড়ী চলাই যাই আছো এয়া পথত এয়া ৰাজপথত।